গাইজ আশা কৰিছো সকলোৱে ভালে কুশলে আছে আৰু আজি মই ভিডিঅ'টো কিচেনৰ পৰা আৰম্ভ কৰিব ওলাইছো কাৰণ আজি কিচেন ৰিলেটেড ভিডিঅ' বনাব গৈ আছো এটা পাৰ্সেল লৈ আহিছো চাইনাৰ পৰা ইম্পোৰ্ট কৰি কিনে আৰু এই পাৰ্সেলটোৰ ভিতৰত কি আছে জানেনে বলক তেনেহলে আনবক্সিং কৰি প্ৰথমতে দেখাও কি আছে আৰু তাৰ পিছত কৈ আছো আজি ৰেচিপিটো কি হৈ গিয়েছে মানে কিচেনত বনাইছো মানে ভিডিঅ'টো কিচেনৰ ভিডিঅ' বনাব গৈ আছো মানে কিবা এটা ৰেচিপি বনাই কিনে আপোনালোকক দেখাম আৰু চাইনাৰ পৰা ইম্পোৰ্ট কৰি আনিছো ভিডিঅ'টো খাটাৰনাক হ'ব তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আপোনালোকে সো বলক তেনেহলে মই সিলটো আগতে খুলিছো অন্য ভিডিঅ'ৰ নিচিনা আৰু ইয়াৰ ভিতৰত কি আছে জানেনে গেছ কৰিব পাইছে গাইস কি আছে ইয়াতে কি আছে গেছ কৰিব পাইছে গাইস ইয়াতে 1 2 3 4 5 পাঁচটা কি আছে জানেনে পাঁচটা মেগি আছে আৰু এই মেগি গিটা মই লৈ আহিছো চাইনাৰ পৰা ইম্পোৰ্ট কৰি কেনে আৰু এই মেগি গিটা বহুত বেলেগ ধৰণৰ এই পাঁচটা মেগি 500 টকা লৈছে এটা মেগি 100 টকা কৰে ইয়াত কিমান গ্ৰাম আছে জানেনে ইয়াতে গাইস 120 গ্ৰাম আছে এটা মেগি আৰু এই মেগি গিটা মই এই কাৰণে কিনি আনিছো অন্য মেগিৰ নিচিনা নৰমেল মেগি নহয় এইগিটা একচুয়ালি একদম স্পাইসি বহুত জ্বলা থকা মেগি আৰু এই মেগি গিটাৰ ভিতৰত বেলেগ ধৰণৰ মছলা আছে সো এইবিলাক কি লিখিছে যেহেতু পঢ়িব নাজানো ইয়াতে ইটো পেকেটৰ ফ্লেভাৰ হল গৌৰমিট স্পাইসি আৰু এইটোৰ পেকেটৰ গৌৰমিট স্পাইসি নুডলছ আৰু ইটো হল গৌৰমিট মিল্ট MILD মিল্ট কিবা এইবিলাক বুজি নাপাও মানে কেনেকুৱা ধৰণৰ ফ্লেভাৰটো হ'ব তো খোৱাৰ পিছতে গম পোৱা যাব কিমচি ইটো হল সুপাৰ স্পাইসি কোনটো বনাম গাইস মই তাকে ভাবি আছো কোনটো বনালে ভাল লাগিব সো এইবিলাক একচুয়ালি মই লিংকটো দি দিম আপোনালোকক ডেসক্ৰিপচনত আপোনালোকে পাৰচেজ কৰিব পাৰে বাট ইয়াত সো বলক তেনেহলে আজিৰ ভিডিঅ'টো আৰম্ভ কৰো আৰু কোনটো নুডলছ বনাও আপোনালোকক মই তাকে কনফিউজন হৈ আছো সো মই সুপাৰ স্পাইসি মই ইটোৱে বনাও আৰু বাকি কিটা পিছত বনাই আপোনালোকক মই দেখাম কেনেকুৱা হয় সো সুপাৰ স্পাইসি ইটো বনাম আগতে মই এনেকৈ ইয়াতে বন্ধাকবি কাটি লৈছো ক্যাপসিকাম কাটি লৈছো গাজৰ কাটি লৈছো ধনিয়াৰ পাত পিয়াজ বাট মই এইটো অলপমান বইল দিম এই কাৰণে বইল দিম কাৰণ এতিয়াৰ যোনবিলাক বন্ধাকবি আছে নহয় সব সাৰ মাৰা বন্ধাকবি হয় আৰু সোনকালে পচি যায় সো এইটো অলপমান খাই টেষ্টিটো নালাগিব সেই কাৰণে অলপমান বইল দিম বলক তেনেহলে বইল দিও আৰু ইপিনে বৰ্তন পুৰা ৰেডি কৰি ৰাখিছো সব গাইস কেতিয়াবা মাজে কুকিং ভিডিঅ' বনাব লাগে কিমান আৰু ৰাইডৰ ভিডিঅ' দিম সো এনেকুৱাকৈ বইল কৰি দিছো কবিটো এতিয়া অলপমান বইল হোৱাৰ পিছত মই ইয়াক সেকি দিম আৰু সেকি দিয়াৰ পিছত ধুনিয়াকৈ মই মেগিটো বনাম আৰু কবি এতিয়া বইল হৈ আছে আৰু ইয়াক এতিয়া নামাই দিম আৰু আজি ভিডিঅ' এংগেল বিলাক কেনেকুৱা আহিছে আজি অলপমান আপডেট কৰিছো ভিডিঅ' এংগেলটো এটা জায়গাত থৈ দিছো কেমেৰা আৰু তাৰ পৰাই মই ভিডিঅ'টো শুট কৰি আছো কবি বইল হৈ গল অলৰেডি ইয়াক এতিয়া পানীটো পেলাই দিম এতিয়া ইয়াত সেকিনি দি সেকি লম এইখন সেকিনি আছে আৰু সেকিনি দি পানীটো পেলাই কেনে বাস ইয়াক ড্ৰাই কৰি দিম এতিয়া মিঠাতেল ঢালি দিম মাষ্টাৰ্ড অইল আৰু আমাৰ গৰমটো তৎক্ষণাত হৈ যায় ইয়াত বনালে মাষ্টাৰ্ড অইল ঢালি দিলো তো মাষ্টাৰ্ড অইল ঢালি দিলো আৰু এতিয়া কবি কিনি দিম যোনখিনি সেকি থৈছো কবি আৰু ক্যাপসিকাম গাজৰ ধনিয়াৰ পাতটো লাষ্টত দিম আৰু পিয়াজ এইকিটা একলগে দিম ধনিয়াৰ পাতটো লাষ্টত দিম দি কেনে ইয়াতে ভাজিম গেছটো কমাই দিছো আমি বন্ধাকবিটো দি দিম এতিয়া অলপমান ধোৱা হৈ আছে অলপ মেচিনটো দি দিলো শব্দ হয়তো এটা পাব পাৰে হোৱাৰ কৰি বন্ধাকবিটো দি দিলো এতিয়া ইয়াতে দিম ক্যাপসিকাম এইটো ক্যাপসিকাম দিলো গাজৰটো দিলো আৰু পিয়াজ দিম ইমান এটা টাফ নহয় বনোৱাটো কাৰণ মেগি বনোৱা বহুতে ইজি হয় কাৰণ যদি আমি চাওমিন বনালো হয় যদি আমি চাওমিন বনালো হয় তেনেহলে অলপ প্ৰবলেম হল হয় মানে বহুত কিছু ইয়াতে সস ঢালিব লাগে
বা ইয়াতে একো ঢালিবলগীয়া নাই, যিখিনি আছে তাতে মছলা চছলা গোটেইখিনি দিয়াই আছে। বাছ আমি খালি বনাব লাগে। অলপ জুইটো বাঢ়াই দিওঁ, জুইটো একেবাৰে কমাই দিছিলোঁ কাৰণ এইখনত যদি বনাওঁ নহয় এইখনত তৎক্ষণাত গৰম হৈ যায়। এইখনত বনাই কিনে বহুতে ইজি, মই ভাল পাওঁ এইখনত বনাই। আৰু এইখন মই স্পেচিয়েলি ঘৰৰ কাৰণে কিনি লৈ আহিছোঁ। তো ইয়াতে এনেকৈ ভাজি আছোঁ এতিয়া। এইখনত মই আঞ্জা চাঞ্জা বনাই কিনে বহুত ভাল পাওঁ কাৰণ ধৰিব ইজি, দান্ধা আছে আৰু তৎক্ষণাত গৰম হৈ যায়, বস্তুবিলাক ভাজি ভাল লাগে। তো সেইকাৰণে এইখন মই স্পেচিয়েলি মোৰ কাৰণে এইখন কিনি আনিছোঁ। এইখনত মাহঁতে নবনায় কাৰণ মাহঁতে বেয়া পায় এইখন বনাব, ধৰিব বোলে অসুবিধা আৰু ভাল নালাগে কিবা এটা। চ' চবৰে চইচ বেলেগ বেলেগ, সেইকাৰণে মোৰ চইচ এইটো আছিলে আৰু মই লৈ আহিছোঁ। বাকী নেক্সট ৰাইড ক'ত যাম জানেনে? কিবা আইডিয়া আছে? চ' ৰাইডৰো প্লেনিং হৈ আছে, তাৰ মাজতে অলপ প্ৰব্লেমো চলি আছে। মোৰতো প্ৰব্লেম জীৱনত ঠিকে নাপায়, কিবা কিবি প্ৰব্লেম আহিয়ে থাকে। চ' মই ৰাইডত যোৱাতে আপোনালোকক কৈছিলোঁ কেদাৰনাথ ৰাইডত। চ' মই যোনটো কামৰ পৰা ছুটি লৈ কিনে গৈছিলোঁ, 8 দিনৰ ছুটি লৈ গৈছিলোঁ, বাট মোৰ ৰাইডটো বহুত লেট হৈ গ'ল, 15 দিন হৈ গ'ল আহোঁতে আহোঁতে। চ' কামটোৰ পৰা এতিয়া মোক ওলাই দিছে আৰু মোৰ হাতত এতিয়া একো কাম নাই। চ' ৰাইড যাব লাগিলে টকা লাগিব আৰু সেই টকাৰ কাৰণে অলপ ফাৰ্ষ্ট টাইম কাম কৰিব লাগিব কাৰণ মোৰ চেনেল এতিয়ালৈকে মনিটাইজ হোৱা নাই। আপোনালোকৰ যদি আশীৰ্বাদ অলপ থাকে তেনে হয়তো মনিটাইজ হৈ যাব। আপোনালোকে যিমান পাৰে মৰম দিয়ক, চেনেলটো শ্বেয়াৰ কৰি দিয়ক গাইজ। চ' নতুন নতুন ৰাইডৰ ভিডিঅ' দিব আপোনালোকক সদায় ইচ্ছুক মই। আৰু তথাপি নেক্সট ৰাইড আহি আছে। নেক্সট ভিডিঅ'ত চাগে মই কম কেইদিনমান পিছত, এতিয়াই ডেটটো নিদিওঁ কাৰণ এতিয়া ডেটটো দিলে প্ৰব্লেম মোৰ শেষ হোৱা নাই এতিয়ালৈকে। চবখিনি শেষ হোৱাৰ পিছত মই আপোনালোকক ডেটটো দি দিম। গেছটো অলপ কমাই দিলোঁ আৰু ইয়াক অলপমান ভাজিব দিলোঁ। আৰু এই পেকেটটোৰ ভিতৰত গাইজ, এই পেকেটটোৰ ভিতৰত কি কি মছলা আছে মই আপোনালোকক দেখাই আছোঁ। এইটো দেখিছেনে পেকেটটো? এই পেকেটটোৰ ভিতৰত কি কি মছলা আছে মই গোটেইখিনি কাটি আছোঁ এতিয়া আপোনালোকৰ সন্মুখত। পেকেটটো কাটি দিলোঁ আৰু ইয়াতে যোনটো মেগী আছে অলপ বেলেগ ধৰণৰ, আমাৰ ইয়াতে বনোৱা মেগীটোৰ নিচিনা নহয়। এইটো অলপ লাৰি দিওঁ নহ'লে কালা হৈ যাব, এনেকৈ দহি কেনে বৰবাদ হৈ যাব গোটেই। চ' কথা পাতি আছোঁ তাৰে মাজতে দেখাই আছোঁ। ইয়াৰ ভিতৰত এই দুটা মছলা আছে, বাকী ভিতৰত একো নাই। ইয়াতে চাব পাৰে একো নাই। ইয়াতে দুটা মছলা আছে, এই দুটা মছলা আছে দেখিছে, চুপ বেছ আৰু ইয়াতে কি লেখা আছে ফ্লেক্স, মানে হয়তো এটা এই জ্বালাটো হ'ব পাৰে, বাট কি আছে মই দেখাই আছোঁ আপোনালোকক কাটি ধুনীয়াকৈ। আৰু ইয়াৰে মেগীটো কেনেকুৱা ধৰণৰ জানেনে? এইটো দেখক, গোলগাল মেগী, কিবা অলপ বেলেগ টাইপৰ। ইয়াতে এই মেগীটো নায়েই, দাম বহুত লৈছে। এইকাৰণে মই চাইনাৰ পৰা ইম্পৰ্ট কৰি আনিছোঁ, আপোনালোকক জনালোৱে। চ' সেইকাৰণে ৰেটটো ইয়াৰ বেছি লৈছে। চ' বনাই চাওক কেনেকুৱা স্পাইচি হয় আৰু সোৱাদ লাগে নে নাই। কাৰণ এতিয়া মই ইয়াতে পানী ঢালি দিম, যিহেতু মেগী বনাই আছোঁ, মেগীটো পানী দিবই লাগিব। জুইটো বঢ়াই দিলোঁ, পানী দি দিলোঁ, অলপমান হিট হ'ব দিছোঁ। পানীটো অলপ হিট হওক, হিট হোৱাৰ পাছত মেগীটো ইয়াতে দিম। তো এতিয়া পানীটো বইল হৈছে আৰু এতিয়া মই দিম মেগীটো। এইটো মেগীটো এতিয়া মই ইয়াতে দি দিম আৰু মেগীটো বইল হ'ব দিম অলপমান। বইল হোৱাৰ পিছতহে মছলাখিনি দিব লাগিব। ইয়াক ভাঙি যাব লাগিব কাৰণ গোটেইটো লগ হ'ব লাগিব, লগ নোহোৱাকৈ মছলাটো দিলে মিক্স নহয় ভালকৈ। চ' এতিয়া মই ইয়াতে দিম নিমখ। নিমখটো আপোনাৰ সোৱাদ অনুসাৰে দিব লাগিব, আপুনি যিমানখিনি নিমখ খায়। চ' নিমখ দি দিলোঁ আৰু বেলেগ একো দিবলগীয়া নাই। আৰু বাকী এই মছলাখিনি দিবলগীয়া আছে। মই পেকেট দুটা কাটি ল'লোঁ আৰু পেকেট দুটাত কি আছে জানেনে? প্ৰথমতেতো মই পেকেটটোৰ এইটো মছলাটো ফাৰ্ষ্ট টাইম দি লওঁ। একদম আমাৰ মেগী মছলাৰ নিচিনাকৈ নহয়, মছলাটো অলপমান বেলেগ টাইপৰ গোন্ধটো। মছলাটো দি ল'লোঁ, এই বস্তুটো দিম। এই বস্তুটোত কি আছে জানেনে? গাজৰ আছে, কেপচিকাম আছে আৰু কিবা কিবি এইবিলাক আছে, চববিলাক নাজানো, কিবা খৰি খৰি টাইপৰ বস্তু আছে। চ' গোটেইখিনি দিলোঁ আৰু এতিয়া ইয়াক মই মিক্স কৰি দিব লাগিব। মিক্স কৰি দিলে কালাৰটো কিবা বেলেগ হয়, ৰেড টাইপৰ কালাৰ হৈ যায়। আমাৰ মেগী যোনটো নৰ্মেলি মেগী আছে তাৰ নিচিনা কালাৰটো নহয়।
ভালকৈ ইয়াত মিক্স কৰি দিওঁ আৰু মিক্স কৰি দিয়াৰ পাছত আচল খেলা লাগি যাব। খাব পাৰোঁ না নাই ঠিক নাই, যিহে কালাৰটো আহিব লাগিছে ৰেড ভগৱান জানে আৰু কি যে হ'ব। খুব নহয়, বাছ জাষ্ট ট্ৰাই কৰি আছোঁ। আৰু ট্ৰাই কৰিলে চব কিছুৱে কৰিব পাৰে জীৱনত সকলো বস্তু ট্ৰাই কৰক। যদি নোৱাৰে পাৰিলেতো গুড, আৰু যদি নোৱাৰে তেনেহ'লে সকলো বস্তু ট্ৰাই কৰক, একো বস্তু ভয় নাখাব জীৱনত। আৰু মই সেই বাণীটো লৈয়ে চলি আছোঁ জীৱনটোত। মেগী আমাৰ হৈ গ'ল আৰু এতিয়া ইয়াক নামাব লাগিব। ডিছ ৰেডি কৰি আহিছোঁ। অলপ চুপ ৰাখিব লাগে, আৰু চুপ ৰাখিলে খাই ভাল লাগে। আৰু অলপ ঠাণ্ডা হ'বলৈ দিছোঁ, কাৰণ যিটো গৰম আৰু যিটো লিখিছে পেকেটত ছুপাৰ স্পাইচি, কি হ'ব ধৰিব নোৱাৰিছোঁ। চ' অলপ ঠাণ্ডা হওক, তাৰপিছত খাই কিনে টেষ্ট কৰি জনাই আছোঁ সঁচাকৈ ছুপাৰ স্পাইচি নে লিখা মতে কাম নহয়। যিহেতু চাইনাৰ মাল, চাইনাটো জানেই দুদিনৰ মাল, লিখা মতে কাম নহয়। গাইজ প্ৰে কৰিব, খাব ওলাইছোঁ। কি হয় নাজানো, ছুপাৰ স্পাইচি মেগী টেষ্ট কৰিব ওলাইছোঁ। গাইজ ভয় লাগি আছে, তথাপি টেষ্ট কৰিব লাগিব, যিহেতু আপোনালোকক দেখাইছোঁ যে খাম বুলি। ৰেচিপিটো বনাই দেখালোঁ ধুনীয়াকৈ, আৰু গাইজ খাব ওলাইছোঁ। গাইজ ছুপাৰ স্পাইচি বুলি লিখিছে ঠিকে, টেষ্টটো ধুনীয়া আছে ইয়াৰে, বাট সিমান এটা জ্বালা নাই, ইমান স্পাইচি নহয়। খাই কিনে টেষ্ট আছে, টেষ্টটো ভাল লাগিছে, ভাল পাইছোঁ টেষ্টটো। যিটো লিখিছে ছুপাৰ স্পাইচি, সেইমতে ছুপাৰ স্পাইচি নহয়, পোৱা যায় ধুনীয়াকৈ। আৰু ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম, আপোনালোকে যদি টেষ্ট কৰিব বিচাৰে এই মেগীটো, তেনেহ'লে টেষ্ট কৰিব পাৰিব। তো কিপ ৱাচিং গাইজ, জাষ্ট শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, আৰু ভাল লাগিলে লাইক এটা কৰি দিব। আপোনালোকৰ ছাপোৰ্ট লাগে গাইজ, প্লিজ ছাপোৰ্ট মি।